নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুতৰে মনত কুৱেশ্যন থাকে, পুনৰ বন্ধ হ'ব নেকি অসমৰ ইণ্টাৰনেট সেৱা আৰু কিয় বন্ধ হ'ব ইণ্টাৰনেট সেৱা, তাৰ বিষয়ে আলোচনা কৰিম এই ভিডিঅ'টোত। চ' ভিডিঅ'টো শেষলৈকে চাব। এইটো এটা ব্ৰেকিং নিউজ আহিছে DY365ত ইণ্টাৰনেট সেৱাটো আৰু বন্ধ কৰি দিবৰ বাবে চৰকাৰে আদেশ জনাইছে হাইকৰ্টে, আৰু তাৰ বাবে আৰু বন্ধ হ'ব ইণ্টাৰনেট সেৱাটো। কিয় ইণ্টাৰনেট সেৱাটো বন্ধ হ'ব তাৰ বিষয়ে আলোচনা কৰোঁ এতিয়া। চাব, কেবৰ বাবে বহুত মানে আন্দোলন হৈ আছে, মানে কিছুমানে ফেক নিউজ শ্বেয়াৰ কৰে তেনেকুৱা বুলি ভাবে, আৰু সেইবাবে মানে ইণ্টাৰনেটৰ যোগেদিয়ে মানে বহুত মানে হুলস্থুল পৰিৱেশৰ সৃষ্টি হয়। চ' মানে ইণ্টাৰনেটটো বন্ধ কৰি দিব, আৰু যদি ইণ্টাৰনেটটো খুলি দিয়ে তাৰপিছত যদি আপোনালোকে কেব কা তেনেকুৱা প্ৰটেষ্ট আসাম গভমেণ্ট তেনেকুৱা যদি কিবা টাইপ কৰে, মানে অসমত যিবিলাকে ইণ্টাৰনেটটো ইউজ কৰি আছে ছ'চিয়েল মিডিয়াবিলাকত, সেইবিলাক যদি টাইপ কৰে মানে এনেকুৱা ধৰণৰ কিৱৰ্ড, তেতিয়াহ'লে পুনৰ আৰু ইণ্টাৰনেটটো বন্ধ কৰি দিব, আৰু বহুত দিনৰ বাবে ইণ্টাৰনেটটো বন্ধ কৰি দিব। চ' মানে যেতিয়া মানে ট্ৰায়েল দিয়ে, মানে এদিনৰ বাবে অ'পেন কৰি দিয়ে, লগালগ আপোনালোকে এনেকুৱা নিউজবিলাক শ্বেয়াৰ নকৰিব, আৰু লগতে মানে এনেকুৱা কিৱৰ্ড টাইপ নকৰিব আপোনাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকত। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল, আৰু লগতে বহুতকেইটা জব ন'টিফিকেশ্যন ওলাইছে, তাৰ আপডেট দিম যদি ইণ্টাৰনেটটো ঠিকে আছে, মানে পুলিচত ওলাইছে আৰু তেনেকুৱা নতুন নতুন কেইটামান জব আপডেট ওলাইছে। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল, আৰু অলপমান টাইম পিছত ইণ্টাৰনেটটো কাটি দিব। চ' ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ন'টিফিকেশ্যন পাই থাকিবৰ বাবে ধন্যবাদ।